হেল্ল' এভৰিৱান তৰমুজ বাৰু আপোনালোকে কেনেকৈ খায় আমি সাধাৰণতে জুচ বনাই খাওঁ আৰু মই দুই ধৰণে বনাওঁ তাৰ কাৰণে প্ৰথম বিধৰ কাৰণে অলপমান তৰমুজ এনেকৈ গুটিৰে সৈতে কাটি লৈ মিক্সি এটালৈ দি ল'লোঁ ইয়াতে 3 কিলোমান পুদিনাৰ পাত আধা ইঞ্চিতকৈ কম আদা এচামুচ নেমু ৰস অকণমান দিছোঁ ব্লেক সল্ট আধা চামুচ নিমখ আৰু 2 চামুচ মিশ্ৰি দি খুব মিহিকৈ গোটেইখিনি মই মিক্সিতে ব্লেণ্ড কৰি লৈছোঁ ব্লেণ্ড কৰি লোৱাৰ পিছত এইখিনি চেকনি এখনে চেকি ল'লোঁ ইয়াতে এতিয়া গিলাচ এটাত আইচ ল'লোঁ টুখিলা পুদিনাৰ পাত আৰু গোটেই যিখিনি জুচ পিচি লৈছিলোঁ সেইখিনি দি দিলোঁ আৰু এয়া আমাৰ প্ৰথম বিধ ৰেডি হৈ গ'ল দ্বিতীয় বিধৰ কাৰণে ঠিক একেদৰে আকৌ মই গুটিৰে সৈতে অলপমান কাটি ল'লোঁ এতিয়া এইখিনি এনেকৈ প্লেইনকৈ মিক্সিতে পিচি লৈ চেকি ল'লোঁ এতিয়া সাৰ্ভিং গ্লাছটোত এচামুচ নেমু ৰস অলপমান বৰফ পুদিনা পাত আৰু গোটাকৈ তৰমুজ দি গোটেইখিনি প্ৰথমতে এনেকৈ ক্ৰাছ কৰি ল'লোঁ এতিয়া ইয়াতে এচামুচ চেনি দি ল'লোঁ আৰু যিখিনি জুচ আমি ব্লেণ্ড কৰি ৰাখিছিলোঁ জুচখিনি দি ল'লোঁ এয়া আমাৰ দুই ধৰণে বনোৱা ৱাটাৰমেলন জুচ ৰেডি হৈ গ'ল ট্ৰাই কৰি চাব